মাইসেল্ফ অনিল দাস। আজি আমাৰ যিহেতু কলেজত ফ্ৰেছাৰ্ছ আছে, তো বলক আজি ফ্ৰেছাৰ্ছ কি কি হ'ব গোটেইখিনি দেখাম আৰু লগত কলেজখনো দেখাই ল'ম। আজি বহুতো চিনি পায়, যিখন মোৰ ঘৰৰ ওচৰত যিবিলাক ফ্ৰেণ্ড আছে সকলোৱে কলেজত যায় বাৰু ওচৰতে, লগত যিবিলাক আউট অফ মাই মানে আউট অফ ষ্টেট বুলি ক'ব লাগিব যিবিলাক ফ্ৰেণ্ড আছে সিহঁতেও চাব পাৰিব আজি আমাৰ কলেজৰ ফ্ৰেছাৰ্ছখন কেনেকুৱা হ'ব। তো লেটছ গো, এণ্ড মই আপোনালোকক দেখাবলৈ যত্ন কৰিম গোটেইখিনি। তো এতিয়া মই যাওঁ আৰু গাড়ীত উঠিম, লাহে কৰি ৰাস্তা ফালেদি গৈ আছোঁ। Some live for the bill, some kill for the bill. She whine for the bill, grind for the bill. She used to be the sweet. Some steal for the bill, if they gotta pay the bill. Two nice white clef paint con, Wizzy on the bill. High school, she was that girl that make me do the hula hoop around the gym. Used to get a pick again, she's a 10. High school, she was that girl that make me do the hula hoop around the gym. Used to get a pick again, she's a 10. Never thought that she would come and work for the president. Just to George Washington. Where my money at? She balls, he calls. Bad day, sunny day, rainy day, all you wanna know is where my money at? Close leg don't get fit, go out there and make my bread, all you wanna know is where my money at? She ended up in a roll car, bruised up, scarred heart, all you wanna know is where my money at? She bought, yeah. He called. ছাকশ্যন প্ৰচেছৰ কাৰণে আজি কিমান মানুহ আহিছে ইয়াতে, গোটেইবিলাক মানুহে মানুহ আজি পূৰা হ'লেই হয়। অঁ ভাই, আমাৰতো জাৰ্ণি তেনেকুৱা ন ভাই, আমাৰতো জাৰ্ণি তেনেকুৱা। এই মোৰ এটা কথা ভাই, অঁ কওক। এই হাতৰ এইবোৰ হাতৰ চালটো কি হৈছে বুলি ক'ব পাৰি, মেডিমানো পাইছোঁ বুলি ক'ব পাৰি। ৰঙালী ঐ বিহুৰে বনৰ যাব
ଆମେ ନିଜେ ମୋଟିଭେଟ୍ କରୁଛୁ। Thank you।
যদি আপোনালোকে ভিডিওটো চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্টছ কৰিব আৰু মোৰ এ দাস ব্লগ চেনেলটোক ছাবস্ক্রাইব কৰি দিব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিওজ ফৰ গেটিং নিউ নিউ ভিডিওজ। সো মাইছেল্ফ অনিল দাস, আপোনালোকে চাই আছিলে এ দাস ব্লগ, এণ্ড ওৱান্স এগেইন থেংক ইউ, থেংক ইউ চ' মাছ।